বিহুটি আহিলে ও মো সেনাইটি, বিহুটি আহিলে ও মো সেনাইটি, বিহুটি আহিলে। হে প্ৰভু, হে ঈশ্বৰ, যোৱাবাৰৰ তুলনাত এইবাৰ চান্দা মানে কালেকশ্যন যে বহুত গুণে বেছি হয়, তাৰ কাৰণে অকণো কৃপাদানী নকৰি আশীৰ্বাদ দিয়া প্ৰভু, দিয়া দিয়া প্ৰভু। হে কৃষ্ণ পিতা, হে ঈশ্বৰ, বিহুটি আহিলেও মোৰ চেনাইটি, বিহুটি আহিলেও মোৰ চেনাইটি। লাহি লাহি ককালতে ঐ ফুলে নাচোনতে পদুমৰে পাহি, পদুমৰে পাহি বহাগী নাচনী জনী। হৰণি কিয়? এই পুৱাই পুৱাই কামোৰটোক লগ পালো। অ' তইহে, ইমান খৰধৰকৈনো ক'ৰ পৰা আহিলি? এ নক'বি আৰু, বুইছ, গাঁৱত বিহু পাতিছোঁ নহয়, সকলো দায়িত্ব মোৰ ওপৰতে। মই নহ'লে তোক কৈছোঁ নহয়, খেৰডালৰ ওচৰ নকৰে। সেই কামতে মানে চান্দা কালেকশ্যনৰ কামতে ঘূৰিছোঁ। দে বহনটো ক। পুৱাই পুৱাই জানো কাৰ মুখ চাই ঘৰৰ পৰা ওলাইছিলোঁ। এ মানে পাছত দিলে নহ'বনে? এ হৰ, তেনেকৈতো কিয় কৈছ বাৰু? যোৱাবাৰ মনত নাই হা? বহনীটো তই কৰিছিলি, দেখিছিলি বিহু কেনেকুৱা ফটাফটি হৈছিল। ঐ তোৰ হাতখন বৰ ভালো, দে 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 দে। হ'ব হ'ব, দিছোঁ বাৰু। ধনটি দেখোন ক'ৰ পৰানো আহিলা? অ নক'বা আৰু, বুইছা, বিহুটো আহি পালে নহয়, জানাইতো চব কাম মোৰ ওপৰত, উপায় নাই আৰু বুইছা। আজি আকৌ চান্দা কালেকশ্যনৰ কাম, সেইকাৰণে আহিলোঁ, বহুনীটো কৰা আৰু। হেৰা, চেন্দা পাছে পৰিও দিম যোৱাহে, এতিয়া দেখা নাই এইবোৰ কাম কৰি আছো? হেৰা বন্ধু, কি কথা কৈছা হে? হেৰা কাম পিছে পৰেও কৰি থাকিব পাৰিবা, কিন্তু বিহুটো আৰু ৰৈ নাথাকে। তাতে তোমাৰ বহনীটো বেছ ভাল, বুইছা নাই? কিয় মনত নাই যোৱাবাৰ তোমাৰ হাতৰ বহনীৰে বিহু ফাটাফাটি হৈছিল হা? সেইকাৰণে আহিছো তোমাৰ হাতৰ বহনীটো কৰি লৈ যাওঁ বুলি। লক্ষী সাধে তোমাৰ। ৰবা তেনেহ'লে, তোমাৰ পাৰ উপায় নাই, হে একোৰখন ধৰা। এই ৰৈছোঁ ৰৈছোঁ, তুমি যোৱা। ধচকাদি, অ ধচকাদি, এওঁৰ কাণেৰে কম শুনে নহয়। অ ধনে চকাদি, অ দাদী,
ব্ৰেক নাই তইহে এই বেগ নাই মই কি কৰিম হা এই মই বজাৰলৈ যাওঁ বাবেহে বেগটো লৈ আহিছো এই তই পিছে কলৈ যাওঁ এ বিহুৰ চান্দা কালেকশ্যন কৰি ফুৰিছো হা ধান্দা ধান্দা নহয় ধনেশ্বৰ দাঁতি ধান্দা নহয় হে চান্দা চান্দা বিহুৰ চান্দা অ বিহুৰ চান্দা তই আকৌ ইমানকৈ চিঞৰিছ কেলৈ এই তই কিবা কাণেৰে কম শুন নেকি কিবা এটা দি বহনীটো কৰক আৰু নাই অ এই বয়সতনো কি বিহু মাৰিবি তাহানি মাৰিছিলো এই বিহু বতৰতে বুঢ়ীক পলুৱাই আনিছিলো নহয় কি যে দিন আছিল সেইবোৰ মৰিলো এতিয়া বুঢ়াই নিজৰ প্ৰেম কাহিনী শুনাই শুনাই মোক কামুৰিব যেন পাইছো দেৰি হৈছে কিবা এটা দিয়ক আৰু সোনকালে এই দিম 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 এই কিয় নিদিম কথা এষাৰ আছে নহয় হা এই ৰাইজে নখ জোকাৰিলে নৈ বৈ যায় এই আমিবোৰে যদি নিদো এই তহঁত মুখাইনো বিহুখন কেনেকৈ পাতিবি এই ৰ ৰ এহু ল ল পাঁচ টকা ইমান কম কি বেছি হৈছে নেকি এ দে তেনেহলে দুটকা এটাকে ল বেছি এ নাই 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 কম হৈছে কম হেৰ গোটেইখিনি টকা যদি ময়ে দিওঁ এই বাকী মখাইনো কি দিব আজিকালি ডেকাবোৰে অলপো কষ্ট নকৰে বুজিছ আমাৰ দিনত চাৰি অনা আঠ অনা এটকা এনেকৈ গোটাই গোটাই আমি বিহু পাতিছিলো সেই যে কবিতা এফাকি আছে এটুপ দুটুপ কৰি পানী পৰি বৈ যায় বিশাল ভগৱান এতিয়াহে মৰিলো ৰাতি পুৱে পুৱে এই ভাগ্যৱতীক চোৱাৰ পিছৰ পৰা মই এইবিলাক ঘটনা ঘটিবলৈ ধৰিলে এইখন লওক প্ৰভু আপোনাৰ এই চান্দাৰে আমি ধুনীয়াকৈ বিহু পাতিব পাৰিম গাঁৱৰ ৰাইজে এইখন বিহু যুগ যুগান্তৰলৈ মনত ৰাখিব পাৰিব আহোঁ দিয়ক সেই নহয় ৰাতি এই সোণমণি ক'ৰবাত দেখিছিলা নেকি হে কি বা ক'লে কি শুন মাই আও তই আকৌ মোৰ বুঢ়ীজনীক কেলৈ বিচাৰি আছ এ হৰি সোণমাই নহয় সোণমণি সোণমণি অ সোণমণি নাই দেখা তালৈ বেয়া লাগে অ ধন্তি যোৱাবেলি মানে তাৰ সকলোবোৰ লৈ গ'ল সকলো ভগৱানৰেই লীলা উপায় নাই দাইটি হেৰি মই সোণমণিক বিচাৰো দিয়া আহোঁ দিয়া মই হেৰৌ এই ৰচোন ৰ এই বিহু অন্তত কিন্তু হিচাপবোৰ ভালকৈ দাখিল কৰিবি এ ভালকৈ পৰীক্ষা কৰিব লাগিব হ'ব দিয়া দিব পাঁচ টকা তাকো দিব লাগে হিচাপ কটা চিকটাৰ বংশধৰ পথাৰৰ নৰাৰে চালে মই চাই দিম ইকৰাৰ ঠাৰিৰে বেৰে মই সাজি দিম জোনমণি ঐ পাৰিবা জানো চৰিয়াতিলৈ মজিয়াতে পানী টুকিব গৈ ৰাতি বহুত হ'ল মাজনী এতিয়া শুই থাক গৈ যা অলপ সময় বা তই শুবচোন যা ইমান পঢ়ি শুনিনো কি হ'ব তোক কেনেকৈ এঘৰলৈ উলিয়াই দিব পাৰি সেই চিন্তাহে মোক খুলি খুলি খাইছে তাৰপাছত তোৰ কি হ'ব সেইবোৰ কথা তই এতিয়া ভাবিব নালাগে কিয় নাভাবিম দেউতাৰ ঢুকোৱাৰ পাছত তোক কেনেকৈ ডাঙৰ দীঘল কৰিলোঁ সেয়া মইহে জানো সেইকাৰণেইতো কৈছোঁ মা মই পঢ়ি শুনি ভাল চাকৰি এটা পাবই লাগিব তেতিয়া তই চাবি আমাৰ সকলোবোৰ দুখ একেবাৰে নাইকিয়া হৈ যাব জান মাজনী তোক লৈ দেউতাই যে কিমান সপোন ৰচিছিল কিন্তু মা দেউতাই চাগে মোক খুব মৰম কৰিছিল নহয় অঁ খুব মৰম কৰিছিল তোক দেউতাৰ ঠুকুৱাৰ সময়ত তোৰ বয়স মাত্ৰ দুবছৰ কি কৰিবি
সকলো ভাগ্যৰ লিখন। ও নবৌ এইজনী করেনো ছোৱালী, ও নবৌ চাচোন চা এনেনো শুৱনি, ও নবৌ এইজনী করেনো ছোৱালী, ও নবৌ চাচোন চা এনেনো শুৱনি, জিলিকিছে জাকৰে মাজত হালি জালি বিহুৰ তলিত যিহে নাচোন জুৰিছে, সঁচা কৈছো কলি যাতে খুন্দা মাৰি ধৰিছে। এইবাৰ আমাৰ বিহু ৰিহাৰ্চেল কিন্তু বেছ ভাল হৈছে নহয়, তই চাই থাকিবি। এইবাৰ থানেশ্বৰ বৰুৱাৰ সুৱৰ্ণ চিলখন আমিয়ে পাম। জিন্তুদা, মোৰ মানে কথা এটা আছিল তোৰ লগত। কি কথা? মানে ঘৰৰ পৰা মোৰ বিয়া ঠিক কৰিছে। বিয়া? ল'ৰা শিৱসাগৰৰ। কিন্তু মোন, আমিতো দুয়ো দুয়োৰে জীৱনৰ লগৰী হোৱাৰ প্ৰতিশ্ৰুতি দিছিলোঁ, এতিয়া তই হঠাৎ? মই মা দেউতাৰ কথা পেলাব নোৱাৰিম, তেওঁলোকৰ মই একমাত্ৰ ছোৱালী আৰু তেওঁলোকেও মোৰ পৰা বহুতো আশা কৰে, তাতে ল'ৰাজনো মোৰ বহুত আগৰে চিনাকি। তই যদি ল'ৰাজনক আগৰ পৰা চিনি পাওঁ তেনেহ'লে মোক কিয় আশা দিছিলি? আৰু মোৰ অনুভূতিক লৈ তই কিয় খেলিলি? মোৰ ভুল হৈ গ'ল, কথাখিনি মই তোক আগতেই ক'ব লাগিছিল, কিন্তু কম কম বুলিও মই তোক ক'ব নোৱাৰিলোঁ। তই মোক মাফ কৰি দে, তই মোক পাহৰি যা। কাৰোবাক অন্তৰ্ভৰি ভাল পায় পাহৰি যোৱাটো মোৰ বাবে কেতিয়াও সম্ভৱ নহয়। মই পাৰিছোঁ যেতিয়া তয়ো পাৰিব লাগিব। আৰু এটা কথা, মই কাইলৈ পৰা বিহু মাৰিবলৈ নাযাওঁ, তহঁতি আন কাৰোবাক লৈ ল'বি, মোৰ এতিয়া দেৰি হৈছে, মই যাওঁ। নহয় ভাল পোৱাৰ কথা ল'ৰালিৰ খেলা, নহয় ইটো সৰু কথা পায়ো যি হেৰুৱা, নহয় ভাল পোৱাৰ কথা ল'ৰালিৰ খেলা, নহয় ইটো সৰু কথা পায়ো যি হেৰুৱা, ধনেৰে পোৱা হ'লে সঁচা এখন হিয়া, কাকোৱেই নকৰোহেঁতেন মনৰ ভাল পোৱা, মৰম ভাল পোৱা মাথো অনুভূতিৰ শিখা, পোহৰাই তোলে জীৱনৰ থকা যত আশা। ঐ ভণ্টি, কলৈ যোৱা বাৰু? আকৌ ওলালে তাল, কৰিবলৈ কিবা এটা ভাল কামত ওলালে, ইয়াক কিয় লগ পাওঁ বাৰু? ঐ ভণ্টি, বোলা না এটা ঘৰৰ পৰা আহো, বিয়া ঘৰলৈ মই অকলে যাবলৈ ইমান লাজ লাগে জানা। বিয়া ঘৰলৈ যাবলৈ মোকহে লগ পালি কটা। হেৰি অ, তোমাৰ প্ৰতি মানে মোৰ হেৰি আছে আকৌ। হেৰি? কি হেৰি? কেনেকুৱা কৰে নিজে যেনিবা নাজানে একেবাৰে। অ, নাজানো কাৰণেতো সুধিছো। ঐ গুছ। ধন্তি, অ ধন্তি, তোমাক যে মই ইমান ভাল পাওঁ জানা। কি? অ ধন্তি, তোমাক যে মই ইমান ভাল পাওঁ জানা, তুমি বাৰু কিয় নুবুজা মোৰ কথা? ধন্তি অ, তুমি মোৰ কথা বুজিবা আকৌ, মই যে তোমাক ইমান ভাল পাওঁ। আইতাৰে নাই তৰণী নাতিনীয়েকৰ বিয়া দেখি তামোলৰে পিকেৰে মুখনি ৰঙা কৰি, ঐ চাবলে সময় নাই চিঞৰি চিঞৰি গাই, নাতিনীজনীৰ লগত পালে নাতি জোঁৱাই,